নংষ্টইনৰ হোটেলত পাই গ'লোহি আৰু ইয়াৰ পৰা এতিয়া আমি যাম নংষ্টইনৰ বজাৰখনলৈ। আহি পাই গ'লো বজাৰ। মানুহগৰাকীয়ে হিন্দীও বুজি নাপায়, অসমীয়াও বুজি নাপায়, ইংলিছো বুজি নাপায়, একোৱে বুজি নাপায়। আকাৰে ইংগিতে বস্তু কিনাৰ কিন্তু মজা এটা আছে দেই। এইগৰাকীলৈ চাওকচোন, তেখেতে মোক নিজেই হাঁহি মাৰি মাতিছে তামোল খাবা নেকি সুধিবলৈ। মেঘালয়ত তামোলৰ খুব বহুত দোকান দেখিছোঁ দেই। নংষ্টইনতো আহিহে একেই তামোল দেখিলোঁ। ক'ৰ বুলি সোধোঁতে তেখেতে ভঙা ভঙা হিন্দীৰে কৈছিলে ডাউকিৰ। আৰু এয়া পাহাৰীয়া কল, পাহাৰত হোৱা ঝুম খেতিত হোৱা এয়া বিভিন্ন ধৰণৰ পাচলি দেখিছেনে। অলপমান বজাৰ কৰি লৈছোঁ যিহেতু সাৰ নিদিয়া একদম ফ্ৰেছ পাইছোঁ। এইখন হৈছে নংষ্টইনৰ বজাৰখন।